এটি বনৰিয়া চৰাইৰ লগত এক সুন্দৰ সম্পৰ্ক গঢ়ি উঠিছে এগৰাকী যুৱকৰ। এই যুৱকৰ নাম হৈছে মহম্মদ আৰিফ। আজি আমি আপোনালোকক কম মহম্মদ আৰিফ আৰু এটি বনৰিয়া চৰাই কাহিনী। প্ৰথমে কেতিয়াবা দৃশ্য চাওক। মহম্মদ আৰিফ আৰু বন্ধু গৈ আছে বাইকত, পিছে পিছে উৰি আছে এটা চৰাই। এয়া কোনো এনিমেটেড ভিডিঅ' নহয়, এয়া সম্পূৰ্ণৰূপে সঁচা ভিডিঅ'। প্ৰকৃতপক্ষে বনৰ এই চৰাইটোৰ লগত মহম্মদ আৰিফ নামৰ এই যুৱকগৰাকীৰ এক নিবিড় সম্পৰ্ক গঢ়ি উঠিছে। ইয়াৰ এটা কাৰণ আছে। এটা বছৰ পূৰ্বে এই চৰাইটো আঘাতপ্ৰাপ্ত হৈছিল। মহম্মদ আৰিফৰ ফাৰ্মত গৈ পৰিছিল চৰাইটো। আঘাতপ্ৰাপ্ত এই চৰাইটোক উদ্ধাৰ কৰিছিলে এই যুৱকগৰাকীয়ে। কিছু সময় নিজৰ লগতে ৰাখি এই চৰাইটোক শুশ্ৰূষা কৰিছিলে। যেতিয়া চৰাইটো সুস্থ হৈ উঠিল, ইয়াক বনৰ মাজত এৰি দিছিলে মহম্মদ আৰিফে। পিছে সকলোকে আচৰিত কৰি চৰাইটো উৰি নগ'ল। মহম্মদ আৰিফৰ কাষলৈ পুনৰবাৰ উভতি আহিল আৰু তেতিয়াৰ পৰাই এটা বছৰ ধৰি মহম্মদ আৰিফৰ লগতেই এই চৰাইটো থাকে। গাঁওখনত যেতিয়া আৰিফ ঘূৰিবলৈ যায়, চৰাইটো পিছে পিছে যায়। এই দৃশ্য দেখি গাঁওবাসী আচৰিত হৈ পৰিছে। সামাজিক মাধ্যমত এগৰাকী আই পি এছ বিষয়াই ভিডিঅ' শ্বেয়াৰ কৰিলে। লগে লগেই দেশজুৰি চৰ্চা চলিছে মহম্মদ আৰিফৰ প্ৰকৃতি প্ৰেমৰ কথা। এটি বনৰ পক্ষীয়েও যে মানুহৰ মৰম বুজি পাব পাৰে, এই ঘটনাই তাকেই প্ৰমাণ কৰিছে। উত্তৰ প্ৰদেশৰ আমেথিত এই ঘটনা সংঘটিত হৈছে। সুনিশ্চিতভাৱে বনৰ জীৱ জন্তুৱেও মানুহৰ যে প্ৰেম বুজি পায়, এই ঘটনাই তাকেই পুনৰবাৰ প্ৰমাণ কৰিছে। আৰিফেও এতিয়া বন্ধুৰ দৰেই এই চৰাইটোৰ লগত থাকে। আৰিফ আৰু এই চৰাই বন্ধুত্বই সকলোকে আপ্লুত কৰিছে। ব্যুরো রিপোর্ট, এনবি নিউজ।